গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। হয় মুখ নুখুলাকৈ কিবা পাকত পৰি বিয়াখন পাতিবলগীয়া হ'ব পাৰে, কিন্তু মানসিকভাৱে সি শান্তি পোৱা নাই। সেই বাপেক পুতেকৰ সম্পৰ্কটো বৰ এৰাব নোৱাৰা সম্পৰ্ক। দেউতা ঘৰত আছে? আছে। ৰচোন ক, কিবা কবি। মানে তই আকৌ খং নকৰিবি, মই মাত্ৰ তোক ৰিকুৱেষ্টহে কৰিছোঁ। পাৰ্থৰ বাহিৰে মোক যিকোনো কথা কওক, মোৰ খং নুঠে, কিন্তু তার কথা মোক ভুলতো নকবি। কিন্তু কিয়? আজি আমার বিপদ এটা আহিল বুলি সেই পাহৰি যোৱাজনৰ ওচৰত আমি সেৱনা মানো, অন্তত কয়। তার বাহিরে একো উপায় নাই সৰুদা। কিয় নহব? আছে, মই বিচাৰি উলিয়াইছো। সঁচাই? কি ৰাস্তা উলিয়াইছ? আমার সেই খেতিৰ দ মাটিখিনি বেছি। তই ইমান চৰিত হলি যে সেইখিনিতো আমাৰ একমাত্ৰ মাটি। তহঁতে চবে নিজৰ নিজৰ মতত লাগি থাক, আৰু দেউতাৰ অৱস্থা বেয়া হৈ হৈ গৈ থাকক। তিনিটাকৈ দপদপীয়া ডেকা ল'ৰা, আৰু বাপেকৰ অৱস্থাটো চাচোন, কাৰোবাৰ খবৰ ল'বলৈ সময় নাই, কোনোবাই খবৰ লৈ চিকিৎসা কৰিবলৈ বিচাৰিলেও সম্বল নাই। আৰু তইতো ইফালেও কথা ক, সিফালেও কথা ক। মাজুদাইজনীবা মাটিখিনি বিক্ৰী কৰিম বুলি ক'লেই তই মানা কৰিলি কিয়? হ' আজি দেউতাৰ জীৱনৰ মূল্যতকৈ তোৰ কাৰণে মাটিৰ মূল্য বেছি হৈ গ'ল, কিন্তু মোৰ কাৰণে নাই হোৱা। মোৰ কাৰণে দেউতাৰ জীৱনৰ মূল্যতকৈ আৰু একো বস্তুৱে হ'ব নোৱাৰে। দেউতাই সেইখিনি মোৰ বিয়াৰ কাৰণে ৰাখি থৈছে, আৰু মই বেছি দিম। ভণ্টি, তই বলিয়া হ'লি নেকি? নাই হোৱা। কাইলৈ মাৰ গহনাখিনি বিক্ৰী কৰি ট্ৰেইনৰ টিকেট কৰিম, যি হ'ব দেখা যাব। ইমানকৈ ভাবি থাকিতো আৰু একো লাভ নাই। আহা, অলপ মনে মনে থাকচোন, ইমান কিয় পেকপেকাই আছো? যি কৰিব লাগে আমি কৰিম নহয়। তহঁতি যে একো এটা কৰিব নোৱাৰ সেইটো খাটাং, কিবা কৰিব লাগিলে মই কৰিম। কি কৰিবি তই? মাৰ হাঁচতীয়া গহনা বিক্ৰী কৰি দেউতাক চিকিৎসা কৰিবি? কৰিমতো, সেইবুলি হাতত হাত ধৰি বহি থাকিব নোৱাৰো নহয়। আচলতে চব দুখ দেউতাৰে, নিজে বেমাৰত ককবকাই আছে, কিন্তু জীয়েক পুতেকৰ বাবে সম্পত্তি আছে। এজনক মৰম কৰোঁতে কৰোঁতে দেখিলি নহয় কেনেকৈ আমালৈ পিঠি দিলে। রমেশ, এই রমেশ, ই মুঠুর উপর ঘরত নাই নেকি? ও আসো আসো, বহাসন মতি বহা। মুঠর উপর তোক যে মই ঘরত লগ পাম মই ভালদরে জানো। মুঠর উপর আচ্ছা, ই কমল? কমল আসো খুড়া। আস যদি মাত কিয় দিয়া নাছিলি মুঠর উপর? মোৰ মাত শুনা নাছিলি হবলা? দেউতা দেখোন ওলাই আহিছে। রমেশ, কমলে কলে তোর বোলে কিবা অসুখ হয়েছে, এতিয়া ভাল পালি? হে নাই, মোর তেনেকুৱা পড়ি থকা অসুখ হওয়া নাই। নহয় নহয় মতি খুড়া, দেউতার অসুখটো অলপ ডাঙরই, সেইভাবে। ও, সেইভাবে মোক মাতিলি হবলা মুঠর উপর? হ্যাঁ, মোক মাতিলে কি হব? পার্থক খবর এটা কর, ইহে ডাক্তার মুঠর উপর? তার কথা মোর আগত নকব। কিয় নকম মুঠর উপর? এশবার কম মুঠর উপর। রমেশ, পার্থক ফোন করেছিলি নে? অ, করেছিল। কালিলৈ বা পৰহিলৈ পাবহি। তেনেহলে মুঠর উপর তোর সকল সমস্যা একেবারে শেষ বুলি ধর। সি আহিলে তোর কোনো সমস্যাই না থাকে, সব ঠিক করব মুঠর উপর। কোন আহে বা নাহে তাক জানাবলৈ আপোনাক মতা নাই। রাসুন র, তোর আকো খং উঠিলেই নে? এই পার্থক খবর করবলে কোয়াত তোর আকো খং উঠিবলগীয়া হল কিয়?
মুঠর উপর কথা তো কিবা বেলেগ নেকি অ রমেশ? নাই নাই, কিনো বেলেগ কথা থাকিব, একো নাই, ইয়ার কথা জানাই শুন। নাই নাই, আমি টকর মারিলে গম পাম মুঠর উপর। কমল, পাহরিলি নেকি? কি মুঠর উপর মোক ইয়ালে কিয় মাতিছে? খুড়া, আপনার মতার কারণ তো হয়েছে দেউতার অসুখ তো অল্প বেশি হয়েছে, আমি ইয়ার ডাক্তরক দেখাইছো, কিন্তু ইয়ার ডাক্তরে মুঠর উপর বেমার ধরব নয়। মূর ক্ষেত্রে কি হয়েছিল? ইয়ার ডাক্তরে মোক ঔষধ দি বটলাই বটলাই মারিব খুঁজেছে, ওলাই শুনি মোক বাহির লইল। হ্যাঁ, বাহির ডাক্তরে কলে মূর বলে একো বেমারেই নাই। সেইভাবেই পার্থর আলোচনা করে গুহাটির ডাক্তর বা বাহির ডাক্তরক এবার দেখুয়াই আনগ, যাবি বেমার গই একেবারে হাতির পাত্র লিখিয়া হবগৈ। মানে বেয়া নেপাবি, তোর মনের আশা মই পূরণ করিব নোৱাৰিলো, তই বৰকৈ আশা কৰিছিলি তোরে গহনাবোৰ পিন্ধি হাজি কাছি মই এদিন কইনা হম, এইবোৰ মোৰ ডিঙিত থাকিলে তই নিজকে জিয়াই ৰখা যেন পাবি। মই তোক জিয়াই ৰাখিবলৈ বহুত চেষ্টা কৰিলো, কিন্তু আজি দেউতার অবস্থা বড় বেয়া, এইখিনিরে সেই পুরীলৈ যোৱা গৰাকীক জিয়াই ৰখাতকৈ মৃত্যুর ক্ষণ গণি থকা মানুহজনক জিয়াই ৰখাটো বেছি প্ৰয়োজন। তই নোহোৱাৰ কাৰণে দেউতা আজি বড় অকলহরিয়া হৈ পৰিছে, বড় অকলহরিয়া হৈ পৰিছে ও মা। ও, তার মানে কথা করবার পার্থই তার মানে তহতর একো খবর খাতি লওয়া নাই মুঠর উপর? কি বা কি ভাবিছে মুঠর উপর? তার কথা কই থাকার প্রয়োজন নাই খুড়া, এতিয়া মূল কথা লয়া। মূল কথা হল তহতক সি মুঠর উপর পাহরিব নোয়ারে, তহতক কিয় এই গাঁওখনক এই অঞ্চলটুক কাকোই পাহরিব নোয়ারে, এই গাঁওখন বা অঞ্চলটোৱে কম আশা কৰিছিল নে? আপুনি তেতিয়াহ'লে এতিয়া নিজে গৈ এবাৰ মনত পেলাই দিয়া হ'বগৈ। মুঠৰ ওপৰত এবাৰ কিয়, হাজাৰ বাৰ দিম, মোক সি ওলটাই ক'বলৈ সাহস নাই নহয় মুঠৰ ওপৰত। মোক কিয়, আমাৰ কাকোৱে একো ক'ব নোৱাৰে, সিটো পঢ়া বাদ দিব খুজিছে। ৰমেশেও হাত দাঙি দিছিলেই, আমিহে তাক জোৰ জুলুম কৰি পঢ়াবলৈ পঠালো, এতিয়া সি ছোৱালীৰ চাকৰ হৈ থাকিব খুজিলে হ'ব নেকি মুঠৰ ওপৰত? কিয় আনৰ ছোৱালীৰ চাকৰ হ'ব? আমার লড়ানো পড়া শেষ হওয়া কেই বছর হয়েছে। এতিয়া সেইবোৰ বাদ দে দেউতা, আমি কাইলৈকে বাদ চাই হাত সাবতি বহি থকার সময় আমার হাতত নাই। মুঠতে কথা হল খুড়া, দেউতাক চিকিৎসার বাবে যিমান পাৰো সোনকালে আমি বাহিৰলৈ লৈ যাব লাগে, আৰু আপুনিতো জানে বাহিৰলৈ যাবলৈ হলে মুঠৰ ওপৰত বহুত টকা লাগিব। আমাক আপুনি এনেই টকা দিব নালাগে, আমাৰ সেই দহ পথাৰৰ মাটি দুবিঘা আমি আপোনাক দি দিম। ৰচোন, মাটি বেচো বুলি ক'ব নোৱাৰো, আমি সেই মাটি নবেচো। মই সেই মাটি বেচিম। ৰচোন, আজিয়ে মাটি বেচা সিদ্ধান্তটো ল'ব নালাগে, পাৰ্থ দুই এদিনতে অহা কথা, তেতিয়া আমিও আহিম, সকলোৱে আলোচনা কৰি কিবা এটা সিদ্ধান্ত লওঁ। ঠিক আছে, সকলোৱে বাট চাইয়ে থাকক, কিন্তু দেউতা, তই যদি এইবাৰ বেছি দিন বাট চাও তই বাচি থকাৰ সময় নাপাবি, তই মৰি থাকিবি। খুড়া, দেউতাক আমি সঁচাকৈ চিকিৎসা কৰিব পাৰিম নে? পাৰিম সন্ধিয়া, সঁচাই আমি চিকিৎসা কৰিব পাৰিম, কিন্তু তই আৰু কেতিয়াও নাকান্দো বুলি ক। মই তোৰ ওচৰলৈকে গুচি যাম, মোৰ আৰু ইয়াত থাকিবলৈ মন নোযোৱা হৈছে, তোৰ ওচৰলৈ যাবলৈ যিখিনি কৰিব লাগে সকলো যা যোগাৰ ইতিমধ্যে হৈ গৈছে। সন্ধ্যা, কি কৰিছ তই? তই কান্দিছ, কিয় কান্দিছ? দেউতাৰ কি হ'ব? দা একো নহয়, তই মিছাতে চিন্তা কৰি আছ,
চাবি কাইলৈ বা পৰহিলৈ পাথৰ বাহি পাবহি, আৰু তাৰপিছত আমি যিবোৰ ভয় কৰি আছোঁ চব অমূলক বুলি প্ৰমাণ হৈ যাব। আমি ডাঙৰ দাক মিছাতে সন্দেহ কৰিছোঁ সন্ধ্যা। নাজানো কোন সঁচা কোন মিছা, কিন্তু এটা সঁচাক লৈহে ভয় লাগি আছে, আৰু সেই সঁচাটো হ'ল আমাৰ দেউতাৰ কেঞ্চাৰ হৈছে। আজিকালি এইবোৰ বেমাৰ দুৰাৰোগ্য হৈ থকা নাই, চিকিৎসা কৰিলে ভাল হৈ যাব। হৰদা, দেউতাক আমি সঁচাকৈ চিকিৎসা কৰিব পাৰিমনে? পাৰিম সন্ধ্যা, সঁচাই আমি চিকিৎসা কৰিব পাৰিম, কিন্তু তই আৰু কেতিয়াও নাকান্দো বুলি কওঁ। এইয়া চাচোন, নাপায় অভান্তি, নাপায় নাপায় নাপায়। মোলৈ চাই থকাৰ আৰু প্ৰয়োজন নাই, বুজিছ? মই তোৰ ওচৰলৈকে গুচি যাম, মোৰ আৰু ইয়াত থাকিবলৈ মন নোযোৱা হৈছে। তোৰ ওচৰলৈ যাবলৈ যিখিনি কৰিব লাগে সকলো যা যোগাৰ ইতিমধ্যে হৈ গৈছে। যিকোনো মুহূৰ্তত মই তোৰ ওচৰলৈ গুচি যামগৈও, যিকোনো মুহূৰ্তত। খুৰাদেউ, তই আহিলি? আৰে, এই সন্ধিয়াতে সপোন দেখি আছে যে। এই নাই অ, এই কিবা কথা এটা ভাবিহে আছিল। পাৰ্থটা আহিল নে নাই? কিয়, কিয় বা লাগে তোক? কিয় মানে, অহা কথা নাছিল জানো? মই বোলো আহিল নে নাই খবৰ এটা লৈ যাওঁ। ডাক্তৰ হোৱাৰ পাছত পাৰ্থটাক দেখাই নাই নহয়। আহিলে চাবি, যা, ময়ো চাম। নিজৰ ল'ৰা ডাক্তৰ হ'লে কেনে লাগে, তাক এবাৰ ওচৰৰ পৰা হেঁপাহ পলুৱাই চাই মই অনুভৱ কৰিম। আপুনি সঁচাই ভাগ্যৱান খুৰাদেউ, আমাৰ গাঁৱত আপোনাৰ সমান ভাগ্যৱান পিতৃ আৰু কোনো নাই। বৰ ভাগ্যৱানো, আজি মোৰ ল'ৰা ডাক্তৰ, তাতকৈ আৰু মোৰ সৌভাগ্যৰ কথা কিবা আছেনে? মই সঁচাই ভাগ্যৱান নহয় গজা? ভাগ্যৱান তো, সেইকাৰণে আপোনাৰ চাইকেলখন মই সলসলীয়াকৈ বনাই থৈছো, একেবাৰে নাৱৰ দৰে, ক'তো এটাও শব্দ নোলায়। হয়নে? তোৰ তাৰমানে চাইকেল বনাই হ'লেই? হ'ল মানে, আপুনি যদি কয় কাইলৈ মই হোম ডেলিভাৰী দি যাম। পইচা পাতিৰ কথা আপুনি চিন্তা কৰিব নালাগে, প্ৰাৰ্থনাৰ পৰা মই নিজেই লৈ ল'ম। আৰে, মানুহজনে চোন একো নক'লে, হা নাই একোৱে নক'লে, একো বুজিব নোৱাৰিলো নহয়। তেৰি, আজি তোৰ হঠাৎ তালৈ ইমান জ্বৰ উপজিলো যে, সি যদি তোৰ ল'ৰাই হয় তেনেহ'লে সি আহিব আহিব বুলি ৰৈ থাকি এই পদূলি মুখৰ ঘাঁহ বন চাফা কৰাতকৈ তাৰ লগত দুদিনমান থাকি তোৰ বেমাৰটো চিকিৎসা কৰি নাহো কিয়। মাজুদা, তই দেউতাক ইমান ঠাট্টা কৰি কথা নক'বি। যদি শুইছে চবকে শুবলৈ দে, চব শান্তিৰে শুই থাক, একদম শান্তিৰে, কাকো জগোৱাৰ একো প্ৰয়োজন নাই।
মজুদা তো এবো কি আরম্ভ কৰিছো কিয়া অ বাকি বুড়ে জি আরম্ভ কৰিছে মই তাতকে একো বেয়া কাম কৰা নাই কি আরম্ভ কৰিলো আমি মদ খাই এনেকৈ ঘৰ থমাব তোৰ লাজ লগা নাই কিহৰ লাজ কিহৰ লাজ লাগিব লাগে বাপেক যে চিকিৎসা কৰিব পৰা নাই তোৰ লাজ লগা নাই আজি এটা মানুহে কাল এটা দুৰাৰোগ্য বেমাৰ লৈ তিল তিলকে মৰিবলৈ গৈ আছে আৰু আমি একো কৰিব পৰা নাই সেই বুলি কি তই মদ খাবি নেকি তেনেহ'লে কি মাছে মঙহে ভাত খাব লাগে নেকি চা দাদা কাইলৈ বা পৰহিলৈ ডাঙৰ দা আহি পাবহি আৰু খবৰদাৰ তাৰ নাম মোৰ সন্মুখত নল'বি সি আমাৰ কোনো নহয় কিন্তু সি মোৰ ল'ৰা আজি তোৰ হঠাৎ তালৈ ইমান দৰৰ উপজিলো যে সি যদি তোৰ ল'ৰাই হয় তেনেহ'লে সি আহিব আহিব বুলি ৰৈ থাকি এই পদূলি মুখৰ ঘাঁহ বন চাফা কৰাতকৈ তাৰ লগত দুদিনমান থাকি তোৰ বেমাৰটো চিকিৎসা কৰি নাহো কিয় মাজুদা তই দেউতাক ইমান ঠাট্টা কৰি কথা নকবি মই কাকো ঠাট্টা কৰি কথা কোৱা নাই ভনী সঁচা কথা কৈছো দুখ লাগিছে সেইকাৰণে কৈছো দিনৰ দিনটো অটচল কেতিয়াবা দিনটো ৰৈ ৰৈ অতৰটা ভাৰ চাকু মালিকক দি থৈ আহিব লাগে কেতিয়াবা চাহ একাপ খাওঁ বুলি হোটেলত সোমালেও ভাবোঁ সেইকেইটা পইচাইতো ঘৰলৈ কিবা বস্তুৱে লৈ যাব পাৰিলোঁ অটোখনত বহিলে তই পইচাৰ অভাৱত কিতাপৰ অভাৱত কলেজ বাদ দিম বুলি কৈ থকা তোৰ মুখখন মনত পৰে এটা সৰু চাকৰিৰ কাৰণে কোনোবা অফিচৰ বাৰাণ্ডাত ৰৈ অফিচাৰলৈ বাট চাই থকা তোৰ মুখখন মনত পৰে দেউতাৰ অথচ এনে সময়ত আমাৰ ত্যাগেৰে আমাৰ টকাৰে এটাই চহৰত ঘৰ মাটি কৰি জামি গাড়ীত উঠি নিজৰ ঘৈণীয়েকৰ লগত চহৰৰ কোনোবা ক্লাবত নাচি থকাটো মই কেনেকৈ সহ্য কৰোঁ মই কেনেকৈ সহ্য কৰোঁ জ্বলাই দিম মই তাক জ্বলাই দিম আগবহালে এছ বি আই লাইফ চিন্থল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনচুৰেঞ্চ।